নমস্কাৰ, ডি এ 365ৰ আজিৰ এই বিশেষ মজিয়াত আমি এগৰাকী বিশেষ ব্যক্তিৰ ওচৰলৈ আহিছোঁ যিয়ে শিক্ষাৰ লগতে সংস্কৃতিৰ লগত বহু বছৰ ধৰি একনিষ্ঠভাৱে লাগি আছে। তেখেত বৰ্তমান জনপ্ৰিয় কণ্ঠশিল্পী অমৰ কিৰণ। আমি তেখেতৰ ঘৰত আজি উপস্থিত আছোঁ আৰু আমি তেখেতৰ পৰা জানিম আগতে দিনৰ পৰিকল্পনা, বিহুৰ প্ৰস্তুতি কেনেকুৱা। আপোনাক স্বাগতম জনাইছোঁ। ধন্যবাদ। ডি এ 365 অসমৰ জৰিয়তে সমূহ ৰাইজলৈ আগতীয়াকৈ ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ। আশা কৰিছোঁ আপোনালোকৰ দিনবোৰ শুভ হওক। আমি ইতিমধ্যে গম পাওঁ বিগত বহু বছৰ ধৰি আপুনি এই ক্ষেত্ৰৰ লগত জড়িত হৈ আছে। বিভিন্ন ধৰণৰ, বিশেষকৈ বড়ো চিনেমাৰ লগতে বিভিন্ন VCD কেছেটৰ বা আজিকালি গানবিলাকৰো কাম কৰিছে। আপুনি নিজৰ প্ৰজেক্টো আছে। বৰ্তমান শেহতীয়া বিহুৰ কাৰণে প্ৰস্তুতি, কেনিবা নতুন কিবা গান উলিয়াইছে নেকি? হয়, বিহুৰ কাৰণে নতুন বিহু গীত এটা বনাইছোঁ ৰাইজৰ বাবে। আশা ৰাখিছোঁ ৰাইজে আঁকোৱালি ল'ব, মৰম দিব। বুকু ঘূনীয়া কৰিলে বুলি এটা নতুন বিহু গীতৰ কাম ইতিমধ্যে সম্পূৰ্ণ হৈছে। ভিডিঅ'ৰ কাম দুদিনত ৰিলিজ দিম। যদিও ৰিলিজ দিয়া নাই, আমি আগতীয়াকৈ অকণমান কিবা গুণগুণাব পাৰে নেকি গীতটি, অনানুষ্ঠানিকভাৱে যদি আমি দৰ্শকক দিব পাৰোঁ? হয়। ধুনীয়া কৰিলো তোৰে নো ঐ প্ৰেমতে, ৰহি হাঁচ খাব শিকিলো তোৰে নো বেজাৰতে। কি যাদু কৰিলি মোক ৰাতি টোপনি গানটো যথেষ্ট ভাল পালোঁ। মানে এতিয়া নতুনকৈ আমি যদি কওঁ, গীতিকাৰ সুৰকাৰ বিভিন্ন ওলাইছে, যদিও কিছুমান কেতিয়াবা দ্বৈত অৰ্থ প্ৰকাশ কৰা গান বেছিকৈ চলিছে। আপোনাৰ এইটোত কিছু মাটিৰ গোন্ধ আছে আৰু সহজ সৰল ভাষাৰে বঢ়িয়াকৈ বনাইছে। আৰু আশা ৰাখিছোঁ শ্ৰোতা দৰ্শকে আদৰি ল'ব। হয়, বিগত দিনত যিবিলাক গীত গাইছে তাৰ ভিতৰত মই দেখিছোঁ আপুনি জ্যোতি, বিষ্ণু, পাৰ্বতী সকলোকে শ্ৰদ্ধা জনায়, কিন্তু জুবিন গাৰ্গৰো গীতো আমি বহুত গায়। হয়, বিহু গীতৰ মাজত কেনেকুৱা যদি দুই লাইন কিবা গীত শুনিব পাৰোঁ? হয়, আচলতে মানে কি হ'ল, জনসাধাৰণৰ অকণমান ট্ৰেণ্ড চেঞ্জ হোৱা বুলি ক'ব লাগিব। আচলতে মানে কি হয়, আমি যিহেতু লেট ছিংগাৰ, বাৰটাৰ পিছৰহে ছিংগাৰ আমি, গতিকে ৰাইজৰ এনেকুৱা গীতবোৰ আচলতে ডিমাণ্ড আহে, গাবলগীয়া হৈ যায়। আপুনি মই জ্যোতি সংগীত, ৰাভা সংগীত এইবিলাক গীতৰ ওপৰত যথেষ্ট কৰ্ম বা এনেকুৱা কাম কৰিছোঁ মই, কিন্তু তথাপিও মানে কি হ'ল, এই মডাৰ্ণ ষ্টাইলবিলাক গাব লগা হৈ যায়, পৰিৱেশন কৰিব লগা হৈ যায়, কাৰণ এই ট্ৰেণ্ডৰ চেঞ্জ বুলি ক'ব লাগিব এইটো। একদম। হয়, আমি পাইছোঁহে, আমি খবৰ পাওঁ যে যেতিয়া কলিজা জীৱনত বেষ্ট ছিংগাৰ হৈছিল, হয়, আৰু তেতিয়া গোটেইবিলাক গীত চৰ্চা থাকিবই লাগে। হয় হয়। এতিয়া আমি আপোনাৰ এটা কণ্ঠ দিখৌ নৈ, হয়, কেতিয়াবা কেতিয়াবা শুনো, খুব ভাল লাগে। হয়, অকণমান যদি গাই দিয়ে ভাল পাম। ঠিক আছে বাৰু, গাইছোঁ। দিখৌ নৈ এৰিব নোৱাৰো, জাজি নৈ এৰিব নোৱাৰো, দিখৌ নৈ এৰিব নোৱাৰো, জাজি নৈ এৰিব নোৱাৰো, মৰম এৰিব নোৱাৰো, মৰিব নোৱাৰো নোৱাৰো, দিখৌ নৈ এৰিব নোৱাৰো, জাজি নৈ এৰিব নোৱাৰো। ৰঙা ৰঙা পলাশে হাঁহিছে, তাকে দেখি পচুৱাও ফুৰিছে, ৰঙা ৰঙা পলাশে হাঁহিছে, তাকে দেখি পচুৱাও ফুৰিছে, পলাশ নহয় জুমি চুৱাই যে বৰ কলি যাৰে ৰঙাতে, দিখৌ নৈ এৰিব নোৱাৰো, জাজি নৈ এৰিব নোৱাৰো,
আজিৰ পৰা কিছুদিন পূৰ্বে আমি লিখিলো এটা বিশেষ হলি গীত হয় এনে সাধাৰণতে আমি যদি অসমৰ পৰ্যায়ত চাও বৰপেটাৰ হলি গীতৰ এটা সুন্দৰ ধাৰণা আছে এটা ধাৰাৰ মাজেৰে গৈছে আৰু ইফালে ভোজপুৰী সংগীত তেওঁলোকৰ এটা ধাৰণা আছে এইবাৰ আমি দেখিছোঁ বিগত দিনত অসমৰ বিভিন্ন ঠাইত হলি গীত কেইবাটাও ওলাইছে কিন্তু আপোনাৰটো এটা বিশেষ কথা মন কৰিছোঁ যে পৰম্পৰাগত আৰু আধ্যাত্মিকতা গোটেইখিনিক লগ লাগি আপুনি গীতটি বনাইছে এই বিষয়ে আপুনি কওকচোন অকণমান হয় আচলতে হলি গীতবোৰ পৰম্পৰাগতভাৱেই সৃষ্টি কৰিব লাগে তাৰ যিবিলাক ঠাঁচ আমি আচলতে চেঞ্জ কৰিব নালাগে মই যেতিয়া গুৱাহাটী ইউনিভাৰ্চিটিত আছিলোঁ তেতিয়া মোৰ আৱাসত চিনিয়ৰ এজন আছিল প্ৰমোদ ৰঞ্জন দাস তেখেত বৰপেটাৰ আৰু যিবিলাকে জুবিনৰ যিবিলাক গীত গাইছে হলি গীত যিবিলাক গাইছে চব তেখেতৰ দ্বাৰা বেছিভাগেই তাৰমানে তেখেতৰ দ্বাৰা বা তেখেতৰ ডাইৰেকশ্যনত কামবিলাক কৰে কিন্তু মই এই গীতটো গোৱাৰ মানে হোৱাৰ পিছতে মই ৰিলিজ দিয়াৰ আগত প্ৰমোদ দাৰ লগত আলোচনা কৰিছিলোঁ প্ৰমোদ ৰঞ্জন দাৰ লগত তেওঁ কৈছে যে অমৰ আচলতে তোমাক ধন্যবাদ জনাইছোঁ যে তুমি আমাৰ সংস্কৃতিটো ৰাখি কিনে যে কাম কৰিছে আচলতে সস্তীয়া হ'লে বৰ ভাল নালাগে কাৰণ এইবিলাক আমাৰ আচলতে সংস্কৃতি দাপোন হলি গীত হওক বা এনেকুৱা গীতবোৰ আমি অপসংস্কৃতিৰ মাজত আনি নিব নালাগে আচলতে গতিকে সেই হিচাপে চিন্তা কৰি মই গীতটো বনাইছিলোঁ আৰু ৰাইজৰ যথেষ্ট মৰম পাইছিলোঁ সেইটো গম পাইছোঁ আৰু সেইকাৰণে আমি ভাবিছোঁ শ্ৰোতাদৰ্শকলৈ সেই গীতটোৰ অকণমান ক্লিপ এটা এই মুহূৰ্তত আগবঢ়াম শ্যামকানুই খেলে হলি গোকুলর গোপী সঙ্গে শ্যামকানুই খেলে হলি গোকুলর গোপী সঙ্গে ও ফাগুনু নামিছে আদি কুহুয়ালিছে বাগী উলাহে ভরিছে মনু আমার নাসি বাগী উলাহে ভরিছে ক্লিপটো নিশ্চয় দৰ্শকে ভাল পাইছে আৰু ইতিমধ্যে আমি কৈছোঁ ইমানখিনি ভিউৱাৰ্ছ আৰু ইমান ভাল ভাল মন্তব্য চাই ভাল লাগিছে যেতিয়া মঞ্চত যায় বিহু মঞ্চ বাদ দি আপুনি সাধাৰণতে নৱাগত আদৰণি সভাবিলাক বা ৰূপালী জয়ন্তী সোণালী জয়ন্তী এইবিলাকত আমি যথেষ্ট সংগীত পৰিৱেশন কৰে তেতিয়া আপোনাক বিভিন্ন ভাষাৰ গীতৰ কাৰণে আপোনাক অনুৰোধ আহে বড়োগীত গোৱালপৰীয়া গীত বৰগীতৰো আপোনাৰ চৰ্চা আছে কিন্তু হিন্দী গীতো আপুনি যথেষ্ট ভাল গায় এই মুহূৰ্তত আপোনাৰ আচলতে ক'ব লাগে কোনগৰাকী শিল্পীৰ হিন্দী গীত আচলতে আপোনাৰ বেছি ভাল লাগে আচলতে কি হয় আমি আচলতে ষ্টেজ পাৰফৰ্মাৰটো গতিকে আমি বিভিন্ন যিবিলাক জনপ্ৰিয় গীত হিন্দী গীতবোৰ গাবলগীয়া হৈ যায় আচলতে
গতিকে মই ভাল পাওঁতো বহুত ভাল গান আছে হিন্দী মানে তথাপিও ৰাইজৰ যিখিনি ভাল পোৱা গীত সেইবিলাক গাবলৈ চেষ্টা কৰোঁ মঞ্চত গতিকে আৰু মানে কি মই আগতে কৈছোঁ বাৰটাৰ পিছৰ ছিংগাৰবিলাকে অকল চব গীত গাব লগা হৈ যায় গতিকে গোটেইবিলাক গীত গাবলৈ চেষ্টা কৰোঁ ৰাইজক ৰাইজৰ মাজত সোমাবলৈ চেষ্টা কৰোঁ তথাপিও কিশোৰ কুমাৰ আৰু বাপ্পি লাহিৰী হয় মোৰ ফালৰ পৰা কৈ দিছোঁ যথেষ্ট হৃদয়েৰে লয় আৰু সেইকাৰণে আমি ভাবিম এই মুহূৰ্তত নিজে যদি অকণমান বজাই পেলাই ইয়াত আৰ আহ আহে যদি গীতটি অকণমান পৰিৱেশন কৰি দিলে দৰ্শকে ভাল পাব আপোনাক অকণমান মই আহ্বান জনাম আপুনি অকণমান কৰটো লৈ গীতটোখন শুনাই দিব লাগে तेरा প্ৰিয় দৰ্শক আপোনালোকে চাই আছে DA 365ৰ এই বিশেষ অনুষ্ঠানটি অমৰ বিৰণৰ লগত ইতিমধ্যে আপোনালোকে বাপ্পি লাহিৰীৰ কণ্ঠৰ সেই সুন্দৰ গীতটো পৰিৱেশন কৰিলে কিছু আৰু ভাল লাগিল ইয়াত গোটেইখিনি যদিও ইনষ্ট্ৰুমেণ্ট নাই সুন্দৰ পৰিৱেশন কৰিছে আগত এই যি সমুখত আমাৰ ৰঙালী বিহু ৰঙালী বিহুৰ প্ৰস্তুতি কেনেকুৱা কি কি গীত গাম বুলি আপুনি কিছু আখৰা কৰিছে আৰু লগতে আপোনাক কমিটি বা শ্ৰোতাদৰ্শকে কেনেকৈ বিচাৰিব আন এটি কথা আমি ইয়ালৈ সংযোজন কৰিম একেলগে বিচাৰিম যে আজিকালি সমিতিবিলাকে কেতিয়া অসুবিধাত পৰে যিটো শিল্পীৰ মাননি এটা সময়ত গৈ গৈ কি হয় দৰ্শকবিলাকৰ আগ্ৰহ থাকে কিন্তু তেওঁলোকে নাপায় সেইগৰাকী শিল্পীক মাননিৰ কাৰণে এই ক্ষেত্ৰত আপোনাৰ অনুভৱ কেনেকুৱা যে আজিকালি এইটো একেবাৰে 50,000ৰ পৰা 10,00,000লৈ আমি শুনিবলৈ পাওঁ আপুনি এই দুয়োটা কথাই ক'লে বিহুৰ প্ৰস্তুতি আৰু মাননি বিহুৰ প্ৰস্তুতিৰ বিষয়ে কৈছোঁ প্ৰথমতে আচলতে শ্ব'বিলাক কণ্টিনিউ কৰি আছোঁ তথাপি বিশেষভাৱে কেইটামান ভাল গীত লৈছোঁ আৰু বিহুৰ মানে মঞ্চবিলাকত ৰাইজৰ মাজত গাম বুলি আৰু ধুনীয়া ধুনীয়া বিহু গীত গাম তাৰপিছত কৈছে আপুনি কৈছে যে শিল্পীসকলৰ মাননীৰ কথা আচলতে বৰ দুখ লগা কথা এই যিবিলাক মধ্যস্থতা কৰি থাকে আজিকালিতো আগতেতো এইটো বহুত বেছি আছিলে কিন্তু আজিকালিও কি হয় কিছুমান আৰ্টিষ্টক মানে সস্তীয়া আৰ্টিষ্টক বহুত ওপৰলৈ তুলি নিছে ৰেটেৰে এই মানে মাননীৰ জৰিয়তে এই মধ্যস্থতাকাৰীবিলাকে আচলতে আপোনাক মই ক'ব গ'লে অসমৰ এ গ্ৰেড আৰ্টিষ্ট বুলি নকওঁ এ গ্ৰেড বুলি ক'লে জুবিন পাপনক বুজোৱা যায় তাত বাদে ধৰক তাৰ তলৰ শাৰীৰ কেইটামান শিল্পী আছে যিকেইটা শিল্পী মোৰ লগত আগতে গীত গাবলৈ গৈছিল কিন্তু তেওঁলোকৰ এতিয়া বহু লাখ টকা তেওঁলোকৰ পাৰিশ্ৰমিক মানে মাননী মোৰ আচলতে বেয়া লাগে কাৰণ মানে কিছুমান শিল্পী এনেকুৱা শিল্পী আছে আপুনি হয়তো বুজিব যে মানে এটা যদি আপুনি ষ্টুডিঅ'ত এটা ট্ৰেক মানে বজাই দিয়ে গোটেইকেইটা যিমানকেইটা সৃষ্টি কৰিছে তেওঁৰ গান চব এটা ষ্টাইলত গৈছে গোটেইকেইটা গান গতিকে সেই শিল্পীবিলাকক আচলতে অসমৰ ৰাইজে চাব লাগে মোৰ ৰিকুৱেষ্ট আচলতে শিল্পীবিলাকক অলপ গুণানুগতভাৱে চাব লাগে নিৰীক্ষণ কৰিব লাগে যে সস্তীয়া কেইটামান গীত গাইছে গাই কিনে আমাৰ সংস্কৃতি বিনষ্ট কৰিছে এইবিলাকে সেইবিলাকক যাতে ৰাইজে মানে আদৰি নলয় মোৰ ৰিকুৱেষ্ট আৰু আছে এনেকুৱা বহুত ভাল শিল্পী আছে এনেকুৱা সেইবিলাকক আগুৱাই আনিব লাগে আচলতে আৰু এই মধ্যস্থতাকাৰীৰ পৰা অলপ দূৰত থাকিলে মই নিজেই সুখী হ'ম আচলতে কাৰণ শিল্পীবিলাকৰ মনটো কেনেকুৱা আছে তেওঁলোকে কোনোদিন মানে কি হালি নাযায় তেওঁলোকে লাগালে ছিঙি যাব হালি নাযায় মনটো তেওঁলোকৰ বৰ দৃঢ় গতিকে তেওঁলোকে অলপ এনেকুৱা কাম কৰিবলৈ অলপ টান পায় কিন্তু কিছুমান সস্তীয়া শিল্পী এনেকুৱা কাম কৰি আছে
তাৰমানে অকমান আক্ষেপ আছে আপোনাৰ এই ক্ষেত্ৰত আৰু মই অনুভৱ কৰিছো আপুনি যিখিনি কথা কৈছে মোৰ তেনেকুৱা লাগে শিল্পী শব্দটো তেনেকে নিমিলিব গায়ক বা গায়িকা বুলি ক'লে বেছি ভাল লাগিব শিল্পী সত্তাটো পাবলৈ আমাৰ অসমত কেইগৰাকী মানুহ আছে সেইকাৰণে মোৰ লাগিছে আপোনাৰ আক্ষেপত গায়ক বা গায়িকা মানে তেওঁলোকৰ নতুন সৃষ্টিতকৈ একে জাতীয় আন এটি এই প্ৰসংগ আনিব বিচাৰিম যে আজিকালি ট্ৰেকত বহুতে গায় আৰু মাননি কিন্তু গোটেইখিনিয়ে লয় লাইভ শ্ব'ৰ যিটো মজা সেইটো বহুত কমি গৈছে আপুনি গ'ল ট্ৰেকটো ল'লে বজাই দিলে মাননিটোলৈ গুচি আহিল এই ক্ষেত্ৰত আপোনাৰ কি মানে লাইভটো হ'লে কেনে হয় আৰু ট্ৰেকৰ কথাটো কি আচলতে এনেকুৱা মঞ্চত মই পাইছোঁ এনেকুৱা ট্ৰেকত গোৱা ছিংগাৰ কি হয় ট্ৰেকত গোৱাৰ পিছত মানুহে আমেজটো নাপায় ৰিয়েল যিটো শ্ব' সেইটো শ্ব' নাপায় সেইটো আমেজটো নাপায় আৰু তাৰপিছত মানুহবিলাক অট'মেটিকেলি নোহোৱা যায় আচলতে মানে উকা মঞ্চত গান গাবলগীয়া হয় এনেকুৱা বহুত দেখিছোঁ আচলতে কাৰণ এই দিনখিনিৰ কাৰণে বাদ্যযন্ত্ৰীবিলাকেও ৰখি থাকে হয় তেওঁলোকো আগতৰ দিনবিলাকৰ কাৰণে এটা উপাৰ্জনৰ এটা পথ সেইটোতো অলপ ক্ষতি কৰে এই কথাটো হয় আমি আশা ৰাখিম যে অমৰদিনৰ যিটো আক্ষেপ এই নতুন বহাগৰ পৰাই শ্ৰোতা দৰ্শক সমিতিবিলাকেও চিন্তা কৰিব এতিয়া আপুনি এটা আমাক এনেকুৱা গীত শুনাক যিয়ে আপোনাক মনত আনন্দ দিয়ে বিহু বুলি মই নকওঁ বা আপোনাৰ খুব প্ৰিয় কি গীত গাব বিচাৰিব লগতে মই বাবাই হাঁহি হাঁহি কয় নকৰিবা ভয় পতিয়াছো মই জনমে জনমে তোমাৰ লগত আছে জানা বাবা মৃত্যু আৰু নাগ বাবা দেখি মাতা পাৰ্বতীৰ ভয় দৰা হৈ উৰাল বাবা কৈলাসী নন্দী ভিন্দিৰ দলকে লৈ সাৰথি দৰা হৈ উৰাল বাবা কৈলাসী নন্দী ভিন্দিৰ দলকে লৈ সাৰথি ফুটপেট দেখি মাতাৰ ভয় লাগি যায় ভয়তে লগৰীয়া বৰ হে পলায় বাবাই হাঁহি কয় নকৰিবা ভয় এইবোৰ তোমাৰে ভক্ত হয় তোমাৰ সেৱা কৰি দেশ সপিব নাম গুণ গাই আমাৰ মন জোৰাব আজিৰ এই বিশেষ মুহূৰ্তটোত আমি যথেষ্ট আনন্দিত হৈছোঁ আৰু আশা ৰাখিছোঁ শ্ৰোতাদৰ্শকেও এই অনুষ্ঠানটো চাই ভাল পাব আৰু নতুন চিন্তাৰ খোৰাক পাব আৰু অমৰ কিৰণকো আমি ধন্যবাদ জনাইছোঁ DA 365 তৰফৰ পৰা শ্ৰোতাদৰ্শকলৈও আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ আৰু অমৰ কিৰণে যি নতুন এটা প্ৰজেক্ট লৈছে বিহু গীতৰ অডিঅ' আৰু ভিডিঅ' সেইটোও ৰাইজৰ মাজত জনপ্ৰিয় হ'ব আৰু ৰাইজে আঁকোৱালি ল'ব বুলি এই আশা ৰাখি আজিৰ এই বিহু অনুষ্ঠানটিৰ সামৰণি মাৰিছোঁ নমস্কাৰ নমস্কাৰ